আপুনি গুগল পে বা ফোন পে ইত্যাদি ব্যৱহাৰ কৰে নেকি, অনলাইন মাধ্যমেৰে আপুনি ধনৰ লেনদেন কৰে নেকি? এই মুহূৰ্তত আপোনালোকৰ বাবে এটা খবৰ আহি পৰিছে, এতিয়াৰে পৰা গুগল পে বা ফোন পে যিসকলে ব্যৱহাৰ কৰে তেওঁলোকে এবাৰত ৫ লাখ টকাৰ লেনদেন কৰিব পাৰিব, ৫ লাখ টকাৰ পৰ্যন্ত ট্ৰেঞ্জেকচন কৰিব পাৰিব গুগল পে আৰু ফোন পে গ্ৰাহকসকলে। যিসকলে গুগল পে বা ফোন পে ব্যৱহাৰ কৰে তেওঁলোকে এতিয়াৰে পৰা ৫ লাখ টকা পর্যন্ত ধনৰ লেনদেন কৰিব পাৰিব। আৰু গুগল পে আৰু ফোন পে গ্ৰাহকসকলৰ বাবে এটা ভাল খবৰ লৈ আহিছে। RBI ঘোষণা কৰিছে যে এতিয়াৰে পৰা গুগল পে আৰু ফোন পে যিসকলে ব্যৱহাৰ কৰে, অনলাইন যিসকলে ট্ৰেঞ্জেকচন কৰে, তেওঁলোকে ৫ লাখ টকা পর্যন্ত লেনদেন কৰিব পাৰিব। লৈ আহিছো সবিশেষ। আমি জনাই আছো যে গুগল পে বা ফোন পেৰ গ্ৰাহকসকলৰ বাবে আহিছে এটা ভাল খবৰ, আৰু এতিয়াৰ পৰা ৫ লাখ টকা পৰ্যন্ত অনলাইন লেনদেন কৰিব পাৰিব আপুনি। আৰু RBIয়ে বৃদ্ধি কৰিলে UPIৰ লেনদেনৰ সীমা। স্বাস্থ্য আৰু শিক্ষা সেৱাত ৫ লাখ টকা পৰ্যন্ত লেনদেন কৰিব পাৰিব, আৰু ইয়াৰ পূৰ্বে সৰ্বাধিক ১ লাখ টকাৰ লেনদেন কৰিব পাৰিছিল গ্ৰাহকসকল। আৰু বৰ্তমান ৰিজাৰ্ভ বেংকে বৃদ্ধি কৰিছে লেনদেনৰ সীমা, UPIৰ লেনদেনৰ সীমা বৃদ্ধি কৰিছে, ৫ লাখ টকা পৰ্যন্ত অনলাইন ট্ৰেঞ্জেকচন কৰিব পাৰিব আপুনি গুগল পে বা ফোন পে যিসকলে ব্যৱহাৰ কৰে তেওঁলোকৰ বাবে ভাল খবৰ। কিছু কিছু ক্ষেত্ৰত ৫ লাখ টকা পৰ্যন্ত লেনদেন কৰিব পাৰিব আপুনি অনলাইন মাধ্যমেৰে, বিশেষকৈ স্বাস্থ্য আৰু শিক্ষাৰ ক্ষেত্ৰত ৫ লাখ টকা পৰ্যন্ত লেনদেন কৰিব পাৰিব। পূৰ্বতে সৰ্বাধিক ১ লাখ টকাৰ লেনদেন কৰিব পাৰিছিল গ্ৰাহকসকলে, আৰু বৰ্তমান এতিয়াৰে পৰা RBIয়ে UPIৰ লেনদেনৰ সীমা বৃদ্ধি কৰিছে, আৰু এতিয়াৰে পৰা আপুনি ৫ লাখ টকা পৰ্যন্ত অনলাইন লেনদেন কৰিব পাৰিব। স্বাস্থ্য আৰু শিক্ষা সেৱাত ৫ লাখ টকা পৰ্যন্ত লেনদেনৰ সময়সীমা, লেনদেনৰ সীমা বৃদ্ধি কৰিছে, ক্ষমা কৰিব, লেনদেনৰ সীমা বৃদ্ধি কৰিছে, UPIৰ লেনদেনৰ সীমা বৃদ্ধি কৰিছে গুগল পে বা ফোনপে'ৰ গ্ৰাহকসকলৰ বাবে এই খবৰ অত্যন্ত প্ৰয়োজনীয়। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই UPIৰ লেনদেনৰ সীমা বৃদ্ধি কৰিছে। পূৰ্বে যিহেতু ১ লাখ টকাৰ লেনদেন কৰিব পাৰিছিল গ্ৰাহকসকলে, আৰু বৰ্তমান স্বাস্থ্য আৰু শিক্ষা সেৱাত ৫ লাখ টকা পৰ্যন্ত লেনদেন কৰিব পাৰিব গ্ৰাহকসকলে, আৰু এতিয়াৰে পৰা ৫ লাখ টকা পৰ্যন্ত অনলাইন যোগে গুগল পে বা ফোন পে ব্যৱহাৰ কৰি স্বাস্থ্য আৰু শিক্ষা সেৱাত ৫ লাখ টকা পৰ্যন্ত আপুনি লেনদেন কৰিব পাৰিব। যিহেতু পূৰ্বে ১ লাখ টকাৰ লেনদেনৰ সীমা নিৰ্ধাৰণ কৰিছিল ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই, আৰু বৰ্তমান এতিয়াৰে পৰা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই সীমা বৃদ্ধি কৰিছে, স্বাস্থ্য আৰু শিক্ষা সেৱাত ৫ লাখ টকা পৰ্যন্ত লেনদেন কৰিব পাৰিব গুগল পে বা ফোনপে'ৰ গ্ৰাহকসকলে।